নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল লজিকাল অসমলৈ। আপোনালোকৰ বাবে বহুতেই ভাল খবৰ যে বেংক অৱ বৰোদাৰ ফালৰ পৰা 346টা ৱেলথ মেনেজমেণ্ট প্ৰফেচনেলৰ ভেকেঞ্চি নতুনকৈ মুকলি কৰা হৈছে। আৰু এই ভেকেঞ্চিসমূহ কেনেকুৱা ধৰণৰ আৰু ইয়াৰ বাবে এপ্লাই কৰিবলৈ এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব, সেই সকলোবোৰ আলোচনা কৰিম আজি এই ভিডিঅ'টোৰ জৰিয়তে। তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন হোৱা নাই তেনেহ'লে জইন হৈ ল'ব, কাৰণ প্ৰতিটো সৰু ডাঙৰ জব আপডেটছ প্ৰতিদিনে তাত দি থকা হয়। আৰু টেলিগ্ৰাম চেনেলটোৰ লিংক আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে পাই যাব। এতিয়া আহিছোঁ মেইন টপিকটোৰ ফালে। ফাৰ্ষ্ট পষ্টটো ওলাইছে ছিনিয়ৰ ৰিলেশ্যনশ্বিপ মেনেজাৰৰ কাৰণে, আৰু ইয়াৰ বাবে ভেকেঞ্চি ৰখা হৈছে 320টা। ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে গ্ৰেজুৱেশ্যন ইন এনি ডিচিপ্লিন। যিকোনো এটা বিভাগত যদি আপুনি গ্ৰেজুৱেশ্যন কৰি থৈছে তেতিয়া আপুনি ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। ছেকেণ্ড পষ্টটো ওলাইছে ৱেলথ ৰিলেশ্যনশ্বিপ মেনেজাৰৰ, আৰু নাম্বাৰ অফ ভেকেঞ্চি আছে 24টা, আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যনেই বিচৰা হৈছে। তিনি নম্বৰটো ওলাইছে গ্ৰুপ ছেলছ হেড, আৰু নাম্বাৰ অফ ভেকেঞ্চি আছে 1টা, আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে। চাৰি নম্বৰটো অপাৰেশ্যন হেড, নাম্বাৰ অফ পষ্ট আছে 1টা, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে। এতিয়া সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে কি, প্ৰতিটো পষ্টৰ বাবে ইয়াত এবছৰ, ডেৰ বছৰ, দুবছৰ এনেধৰণে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। আৰু কি কি বিভাগৰ কাৰণে কি কি এক্সপিৰিয়েঞ্চ বিচৰা হৈছে সেইটো আপোনালোকে ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি পঢ়ি চাই ল'ব, কাৰণ এনেদৰে প্ৰতিটো বিভাগৰ বাবে এটা এটাকৈ কৈ থাকিলে আপোনালোকৰ খেলি মেলিও লাগিব পাৰে। গতিকে নিজেই আপোনালোকে এবাৰ পঢ়ি চাই ল'ব, আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্টখনৰ লিংকটো আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে পাই যাব। এপ্লিকেশ্যন ফিজৰ কথা যদি কওঁ তেনেহ'লে আৰ্নিজাফ আৰু অ' বি চি কেণ্ডিডেটসকলে 600টকাকৈ এপ্লিকেশ্যন ফিজ দিব লাগিব, আৰু এছ চি এছ টি পি ডব্লিউ ডি ওমেন কেণ্ডিডেটসকলে 100টকাকৈ এপ্লিকেশ্যন ফিজ দিলে হ'ব। আৰু ইয়াৰ বাবে অনলাইন এপ্লাই চলি আছে 30 ছেপ্টেম্বৰৰ পৰা, আৰু আপোনালোকে 20 অক্টোবৰলৈকে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, কিবা সুধিবলগীয়া থাকিলে আপোনালোকে ভিডিঅ'টোত কমেণ্ট কৰি সুধিব পাৰিব। আৰু আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।